চুদি লাগছে আর ইফাল নাক চাক একদম লেতেরা হয়ে আছে চুদি লাগছে বাবা আর পানি পৰি আছে এরা মাথাত পুরা পানী চচ জাংচ পানী পৰি আহিব লাগছে ঘৰত এতিয়া ঘৰত যাওঁ পানী পৰি আহিব লাগছে বাহিৰত ফুৰিও আহিব চাই কাৰণে লৈ আনিলোঁ আৰু পানীহে পৰি পেলাই হাই গাইজ একদম ৰাতিপুৱাৰ পৰা পানী এখনো পানী পৰি আছে তো একদম বাবুয়ে আৰু বাহিৰত ওলাই আহিব চাই তো ইফালে আহিলোঁ আৰু একদম বৰষুণ পুৰা পৰি আহিব লাগছে একদম বৰষুণ পৰাতে মানে বাহিৰত ওলাবই মন যোৱা নাই কি কৰিম আৰু কাপোৰ চাপোৰো নুশুকায় পানী পৰাত তো সেয়ে হৈছে এখন অৱস্থা আৰু একদম পানী পৰা অৱস্থা পানী পৰি আছে ইফালে গাইজ আৰু ইফালে বাবুৰ পুৰা কাজ চুৰ্দি একদম অৱস্থাটো মানে বেয়া বহুত মানে একদম ইফালে পানী যায় কিবা যায় পানী লাৰে কিবা লাৰে কৰি আৰু মানে চৰ্দি কাহ হৈ গৈছে একদম মানে আৰু তাৰ মানে আমিতো আটাই কওঁ মানে অসমীয়াত কয় ককা তাৰ ককাৰ লগত বাইকত মানে মিঠাই খাব যায় কি যায় মানে কয় বাইকৰ হাৱা খায় আৰু ইফালে পানী লাৰে এনেকৈ মানে চুৰ্দিটো আৰু বেছি হৈ গৈছে তেল গৰম কৰি দিছোঁ মালিচ কৰি দিছোঁ কালিও কৰি দিছোঁ আজি কৰি দিয়া নাই তো কৰি দিম বুলি ভাবি আছোঁ আৰু একদম মিঠাতেল আৰু নহৰুৰ লগত মানে মিঠাতেলটো গৰম কৰি তাতে নহৰু দি গৰম কৰি মালিচ কৰি দিছোঁ কালি আজি দিয়া নাই তো আৰু ইফালে বাবু কাহ হৈছে চুদি লাগছে আর ইফাল নাক চাক একদম লেতেরা হয়ে আছে চুদি লাগছে বাবা আর পানি পৰি আছে এরা মাথাত পুরা পানী চচ জাংচ পানী পৰি আহিব লাগছে ঘৰত এতিয়া ঘৰত যাওঁ পানী পৰি আহিব লাগছে বাহিৰত ফুৰিও আহিব চাই কাৰণে লৈ আনিলোঁ আৰু পানীহে পৰি পেলাই ইফালে ঘৰত আহিলোঁ একদম লাইন চাইন নাই চব আৰু এতে মিঠাতেলখন গৰম কৰি থৈ দিছোঁ তাক মালিচ কৰি দিম এতিয়া নামিব দে নামা দে আমার বাবুক মালিচ কৰি দিম এইখিনি তেল নহৰু দিছোঁ বহুত কাহ হৈ আছে না বাবা কাহ হৈ আছে আৰু ইফালে বহুত পানী পৰি আছে একদম দেখিছা না পুৰা পানী পৰি আছে আৰু ইফালে শিলিব লৈছে তাই নে লিপষ্টিকটোতে নখ পালিচ বুলি ভাবি মাখি আছে আৰু গাইজ ভিডিঅ'টো এইখিনি আছিল তো পানী পৰাত আৰু কিনো ভিডিঅ' বনাম ক'ত যাম তো ঘৰতে ভিডিঅ' বনাই থাকোঁ আৰু ঘৰত